এতিয়া আপোনালোকে নিশ্চয় এখন ফৰ্ম পালে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনি ফৰ্মখন এইখিনিতে আপোনালোকৰ ফটো কপি লাগিব আৰু বহুতে সুধি আছে যেন আগৰ গছপুলি নাই অমিত বিষয় কি হ'ব কেনেকুৱা ধৰণৰ হ'ব কৈ আছোঁ আপোনালোকক তো এইখিনিতে আপোনালোকে চাওক আত্মসহায়ক গোট সদস্যৰ নাম অৰ্থাৎ আপোনালোকে নিজৰ নামটো লিখিব লাগিব আত্মসহায়ক গোটৰ সদস্যৰ নাম মানে আপোনালোকে যিহেতু গমেই পায় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰায় চল্লিছ লাখ মহিলাক কি গোটৰ মহিলাসকলকে দিছে এই দহ হাজাৰ টকাকৈ আৰু যিবোৰ গোট নেকি ৰেজিষ্ট্ৰেশ্যন হৈ আছে তো এক নম্বৰতে আপোনালোকৰ নিজৰ নামটো আপোনালোকে এইখিনি লিখিব লাগিব তাৰপৰা দুই নম্বৰটো আছে আত্মহায়ক গোটৰ নাম আপোনালোকৰ যিহেতু গোটৰ নাম এটা আছে কিবা সেই গোটৰ নামটো আপোনালোকে লিখিব ইয়াতে লাগিব তাৰপৰা আহি গ'ল আপোনালোকৰ তিনি নম্বৰটো আত্মহায়ক গোটৰ এম আই এছ ক'ডটো আপোনালোকৰ নিশ্চয় কিবা ক'ড এটা আছে গোটৰ সেই ক'ডটো আপোনালোকে ইয়াতে লিখিব লাগিব তাৰপৰা চাৰি নম্বৰতে আহিলে আপোনালোকৰ মোবাইল নম্বৰটো মোবাইল নম্বৰটো দিওঁতে আপোনালোকে এটা কথা মন কৰিব যিমান পাৰে আপোনালোকৰ আধাৰ কাৰ্ড লিংক হৈ থকা বা বেংকৰ লগত পাছবুকত থকা সেই নাম্বাৰটো দিবলৈ চেষ্টা কৰিব যদি নাই যিহেতু আপুনি ব্যৱহাৰ কৰি আছে সেই নাম্বাৰটো আপোনালোকে দিব যাতে কিবা এটা ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপুনি পাব পাৰে এন মোবাইল নাম্বাৰটো আপোনালোকে দিব তাৰপৰা আহিলে জাতি জাতি আপোনালোকে যিটো অ' বি চি হ'লে অ' বি চি আপোনালোকে এছ টি এছ চি যি হয় আপোনালোকে তাত টিকমাৰ্কটো দি দিলেই হ'ল আৰু এইখিনিতে বহুতে সুধি আছিলে যে কাষ্ট চাৰ্টিফিকেট লাগিব নেকি তো ইয়াতে কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেটৰ কথা উল্লেখ নাই মাত্ৰ আপোনালোকে কি জাতি হয় সেইখিনি আপোনালোকে টিকমাৰ্কটো আপোনালোকে দি দিব অ' বি চি হ'লে অ বি চি তাৰপৰা সাধাৰণ হ'লে সাধাৰণ তাৰপৰা এছ টি হ'লে এছ টি এছ চি হ'লে এছ চি তাৰপৰা আপোনালোকে ছয় নম্বৰতে চাওক আবেদনকাৰী মৰা মৰাণ মটক জনগোষ্ঠী অন্তৰ্ভুক্ত হয় নেকি হ'লে হয় নহ'লে নহয় তাৰপৰা আপোনালোকে আহিলে আবেদনকাৰী চাহ জনজাতিৰ অন্তৰ্ভুক্ত নেকি যদি হয় হ'ব আপোনালোকে লিখি দিব টিকমাক নহ'লে নহ'লে টিকমাক দিব আপোনালোকে তাৰপৰা আঠ নম্বৰটো আহিলে আপোনালোকৰ একেবাৰে গুৰুত্বপূৰ্ণ ছেভিংছ বেংক একাউণ্ট নম্বৰ আপোনালোকে একাউণ্ট নম্বৰটো দি সাৱধান হ'ব যাতে কোনো ধৰণৰ ইয়াত ভুল ভান্তি নহয় আৰু আপোনালোকৰ একাউণ্ট নাই যদি আপোনালোকে খুলি ল'ব লাগিব যিহেতু গোটৰ একাউণ্টত আপোনালোকৰ একাউণ্টত পইচা নোসোমায় গাই গতিকে নিৰ্দিষ্ট ডাইৰেক্ট আপোনালোকে ডি বি টি যোগেদি আপোনালোকৰ নিজৰ একাউণ্টত পইচা সোমাব আৰু বেংকৰ নামটো আপোনালোকে এইখিনিতে লিখিব লাগিব কোন বেংকত হয় আপোনালোকে এছ বি আই ইউ বি আই আপোনালোকে গ্ৰামীণ বিকাশ যিয়ে হয় আপোনালোকৰ বেংকৰ আপোনালোকে নামটো ইয়াতে লিখিব লাগিব তাৰপৰা আহিব আপোনালোকৰ দহ নম্বৰটো শাখাৰ নাম কাৰণ কেলৈ বেংকটো শাখা থাকিব য'ত নেকি আপোনালোকৰ বেংকটো আছে নামটো থাকিব সেই শাখাটোৰ আপোনালোকৰ নাম লিখিব লাগিব তাৰপৰা এঘাৰ নম্বৰতে আৰু এটা কথা মন কৰিব বেংকৰ যিটো আই আই চি ক'ড যিকোনো বেংকৰ আই আই পি চি ক'ড এটা থাকে সেই ক'ডটো আপোনালোকে দিওঁতে সাৱধানেই দিব যাতে আপোনালোকে বেংকৰ নামতে যদি শুদ্ধ হয় কিন্তু আই আই পি চি ক'ডটো যদি ভুল হয় কিন্তু আপোনালোকৰ পইচা নোসোমাব তাৰপৰা বাৰ নম্বৰতে আহিলে আপোনালোকৰ কি আহিব গাঁওখনৰ নাম গাঁওখনৰ নামটো আপোনালোকে লিখিব লাগিব তো এইখিনি আছিলে আপোনালোকৰ প্ৰথম এইখিনি কাম কৰিবলগীয়া তাৰপৰা নেক্সট পেজত কি কি আছে আপোনালোকে চাওক আৰু বহুতে সুধি আছিলে যে আপোনালোকৰ গছপুলি ৰোৱা ফটো বা কেনেকুৱা ধৰণৰ কি হয় আপোনালোকে চাওক তাৰপৰা আপোনালোকে যদি চাই আপোনালোকৰ ইয়াতে আপোনালোকে গাঁও পঞ্চায়ত আপোনালোকে গাঁও পঞ্চায়তৰ আপোনালোকে লিখিব লাগিব গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতি এইখিনি আপোনালোকে গাঁও পঞ্চায়তৰ আপোনালোকৰ অব্লিক অব্লিক দিয়া আছে যিটো হয় লিখি দিব তাৰপৰা উন্নয়ন খণ্ডৰ নাম ডেভেলপমেণ্ট ব্লক আপোনালোকৰ উন্নয়ন খণ্ডৰ যিটো হয় আপোনালোকে সেইটো লিখিব জিলা নাম্বাৰ জিলাৰ নামটো লিখিব আপোনালোকে ষোল্ল নম্বৰ বিধানসভা সমষ্টিৰ নাম লিখিব নতুন এতিয়া যিহেতু আপোনালোকে গম পায় আৰু আপোনালোকে সংশোধনী হৈছিলে সেইকাৰণে আপোনালোকে যিটো হয় আপোনালোকে সেই তাত লিখিব তাৰপৰা ফটোযুক্ত ভোটা পৰিচয়পত্ৰ নম্বৰ যিহেতু ভোটৰ কাৰ্ডত আপোনালোকৰ নম্বৰ এটা আছে সেই নম্বৰটো আপোনালোকে ইয়াত লিখিব লাগিব আপোনালোকে ভোটকেন্দ্ৰৰ নাম ভোটকেন্দ্ৰৰ নামটো আপোনালোকে লিখিব লাগিব ভোটকেন্দ্ৰ নং নং আপোনালোকে লিখিব লাগিব তাৰপৰা আপোনালোকে আহিলে সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় আপোনালোকে সেই গাইডলাইনখিনি যদি গম পায় তেতিয়া সকলোখিনি নিশ্চয় গম পাইছে সেইখিনি আপোনালোকে তাত ভৰ্তি কৰিব লাগিব এইখিনি লিখিব লাগিব যদি বেছি আছে সন্তানৰ সংখ্যাত যদি প্ৰযোজ্য হয় সেইখিনি আপোনালোকে চিলড্ৰেন বিদ্যালয়লৈ যোৱা সেইখিনি আপোনালোকে তাৰপৰা আহিব একেবাৰে আমাৰ যিহেতু বিছ নম্বৰ অমিত বৃক্ষ ৰোপণ কৰা পুলিকেইটা জীয়াই আছেনে অমিত বৃক্ষ আন্দোলনৰ ৰোপণ কৰা গছপুলিকেইটা জীয়াই আছেনে আৰু ডাঙৰ হৈছেনে যদি হয় হয় নহ'লে নহয় অৰ্থাৎ আপোনালোকে হয়েই কাৰণ কেলৈ গছপুলিকেইটা আপোনালোকে যত্ন ৰুইছে যেতিয়া নিশ্চয় জীয়াই আছে হয় যদি নহয় সেই ঠাইত গছপুলি ৰোপণ কৰা হৈছেনে কিবা কাৰণত যদি মৰি গ'ল তাততো নতুন পুলি ওলোৱা হ'লনে যদি আপুনি ইয়াত নহয় দিয়ে তেনেহ'লে হয় দিয়ে ৰোপণ কৰা হ'ল তেনেদৰে আপোনালোকে লিখিব লাগিব তাৰ পৰা একৈছ নম্বৰটো আছে দুহেজাৰ এঘাৰ একৈছ চনৰ আগতে মাইক্ৰ' ফাইনেন্সৰ ঋণ বাহিৰে আম্মসহায়ক গোট গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠন বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি আপোনালোকে যদি সেইখিনি কোনোবাই ঋণ লৈছিলে পৰিশোধ নাই হোৱা নেকি আপোনালোকে সেইখিনি কিন্তু আপোনালোকে লিখিব লাগিব তাৰপৰা আপোনালোকে চাওক পুঁজি দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ গোৱা শাখা চাওক আপোনালোকৰ ফংখনত একেবাৰে শেষত আছে সেইটো চাব লাগিব ইয়াত আপোনালোকে লিখিব লাগিব কিটো অৰ্থাৎ আপোনালোকে কি কাৰণে যিহেতু আপোনালোকক স্বাৱলম্বী হোৱা উদ্দেশ্যেৰে দিছে লাখপতি বাইদেউ বনাবৰ উদ্দেশ্যেৰে তো সেইখিনি আপোনালোকে কোনটো আপোনালোকে ছাগলী পালন হওক গৰু পালন হওক যি হওক আপোনালোকে সেইখিনি ইয়াত লিখিব লাগিব যিয়ে নহওক তাৰপৰা ডিক্লেশ্যন ফৰ্ম ডিক্লেশ্যন ফৰ্ম মানে আপোনালোকে যিখিনি তথ্য দিলে যাতে শুদ্ধ এইখিনি আপোনালোকে চহী কৰিব লাগিব যদি আপোনালোকে মই ঘোষণা কৰিছোঁ যে ওপৰৰ যিকোনো তথ্য ভুল প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা পুঁজি ঘূৰাই দিয়াৰ বাবে মই ডাইভটি হৈ থাকিম অৰ্থাৎ যদি কিবা এটা ভুল হয় বা আপোনালোকে সেইখিনি নকয় তেনেহ'লে আপোনালোকে এইটো ছাইন কৰিছে যে মই পুঁজি পুঁজিটো ঘূৰাই দিম অৰ্থাৎ আপোনালোকে শুদ্ধই হ'ব যিখিনি কাম আপোনালোকে কৰি কৈছে তাৰপৰা আহিব আপোনালোকৰ সংকল্প সংকল্প পত্ৰ এক তাৰপৰা আহিব আপোনালোকৰ সংকল্প পত্ৰ টু সেইখিনি আপোনালোকে চাই ল'ব সেইখিনি কি কি কেনেকুৱা ধৰণৰ তাৰপৰা আহি গ'ল আপোনালোকৰ এই যি অমিত বৃক্ষ আন্দোলনৰ এইটো চ অমিত বৃক্ষ আন্দোলনৰ অংশৰূপে ৰোপণ কৰা পুলিকেইটা ফটো তো এই পুলিকেইটা ফটো ইয়াতে দি দিব লাগিব এতিয়া বহুতে কৈছে যে আগৰ ফটো নাই কি হ'ব কি নহ'ব যদি আগৰ ফটো নাই আপোনালোকে কিবা কাৰণে নায়েই এতিয়া বৰ্তমান যিকেইটা গছপুলি ৰুৱা ফটো তো তেনেহ'লে কি ক'ব তো নে নাথাকিলেতো আপোনালোকে একো কৰা অপশ্যন নাই ত' আগন্তুক দিনত কেনেকুৱা কি হয় ফৰ্মৰ পোৱাৰ ক্ষেত্ৰত সেইখিনি ওলালে নিশ্চয় জনাম কিন্তু যেতিয়া যিহেতু গছপুলি জীয়াই আছে নিশ্চয় আপোনালোকে সেই গছপুলিটো সেইখিনি ক্ষেত্ৰত আপোনালোকে যদি আগৰ ফটো বিশেষ কিবা কাৰণত নাই নহ'বই তো তেনেহ'লে কি হয় দেখা যাওক আগন্তুক দিনত যেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে ফৰ্ম যিদিনাখিনি পূৰাবিলাক মই এদিনেই ক'ম যাতে কোনো ধৰণৰ তাত হেৰি নহয় তো সেইবাবে আগন্তুক দিনত যিহেতু ফৰ্ম পঞ্চায়তত বা কেনেদৰে কি হয় সেইখিনি ক'ব ফৰ্মখন পূৰাৰ ক্ষেত্ৰত তেতিয়া সকলোখিনি কথা আপোনালোকে গম পাব ইমান এটা বিশেষ চিন্তা কৰি নিবেগৈ আপোনালোকে যে কি হ'ব কি নহ'ব তেনেকুৱাকৈ এতিয়া আপোনালোকে সেইটো যে গহ শাখাটো বুলি কৈছিলে আপোনালোকে ইয়াত চাওক ছাগলী পালন পাৰ চাহ পালন বতাহ চাহ পালন গাহৰি পোৱালি পালনো উদ্যান শস্য সেইখিনি সকলোখিনি ইয়াত দি আছে য'ত নেকি আপোনালোকে সেইখিনি তাত দিব লাগিব তো এইখিনিয়ে আছিলে আপোনালোকৰ বিশেষভাৱে ক'বলগীয়া আৰু বিশেষ একো নাই তো ভিডিঅ'টো শেষলৈকে চাই থকা বাবে বহুতেই বেছি ধন্যবাদ এইখিনিতে আউনলোড কৰিম যদি নতুনকৈ আহিছে চেনেলটোলৈ ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়